বেহৰবাৰী আউটপোষ্ট সহযোগ কৰিছে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া ইয়ামাহা ৰাইড ফ্ৰী উইথ দ্য অল নিউ এফ জি এক্স আৰু টু ইয়াম পটেটো চিপ্ছ হৰ মঞ্চ মে পাঞ্চ আপুনি আগতে স্কুললৈ সুৰংগৰ মাজেদি অহা যোৱা কৰিছিলে নি সুৰংগৰ মাজেৰে অঁ ৰ'দ চাগে নপৰিলে গাত সেইকাৰণে ইমান বগী ঢেক ঢেকি ইমান দিনৰ মূৰত যে গোপিনীসকলক কাইলৈ লগ পাম হয় দিয়া কি কি ক'লা বুট মগু ফলহাৰ আৰু তেতেলি সঁচাকে বাৰু টেঙা খাবলৈ মন যাব নেকি বাকলি গুচাব লাগিছে পিচ পিচকে কাটিব লাগিছে তেলত ভাজিব লাগিছে কিছুমান মাছ আকৌ তেলত ভাজোতে ফুটিছে তাৰ তেলৰ চিকনি আহি ডিঙিত পৰিছে ডিঙিটো আকৌ ফুলিছে শুকালে বগা অংটো হৈ গৈছে তাৰপিছত আপুনি ফাৰ নামিছিলে গৈছে মলম আনি লগাইছে তাৰপিছতহে কিন্তু ভাল পাইছে কিন্তু মাংসটো বেপাৰীটোৱে পিচ পিচকে কাটি দিছে আপুনি ধুনীয়াকে আনি খালি মালটো ভাজক আও সেয়া তৰ্ক প্ৰতিযোগিতা কৰিছা তুমি বেয়া হৈছে বিৰাট ভাল হৈছে বিশেষকে বিষয়টো খাজে খাবে পৰিছে যে মুঠতে মই কৈছো যে এইটো কাৰণে বন্ধ হৈ থাকিব লাগে এই ইণ্টাৰ ডিষ্ট্ৰিক্ট খুলি দিয়াৰ লগে লগে সংক্ৰমণ বৃদ্ধি হৈ যাব কৰোণা অকল কি আমাৰ বাছ ট্ৰেভেলাৰ টেম্পু সেইবোৰতহে আহে নেকি ফ্লাইটত নাহে ট্ৰেইনেদি নাহে পইণ্ট অকল যে বাছ কেইখন বন্ধ কৰি থৈ দিছে আজি বাছৰ মালিকবোৰৰ কি গতি হৈছে বাছৰ লগত জড়িত ড্ৰাইভাৰ হেণ্ডিমেনবোৰৰ কি গতি হৈছে ই এম আই দিব লাগে টেক্স দিব লাগে ইঞ্চুৰেঞ্চ দিব লাগে ইঞ্জিন ইমান দিন বহি আছে কি হ'ব তেওঁলোকৰ একদম পইণ্ট পইণ্ট তাৰ বাহিৰেতো টোলগেট সোপা আছে এ নাই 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 বাছ নচলিলে গাড়ী নচলিলে টোলগেটৰ একো পইচা দিব নালাগে এই পইণ্ট পাইছনে নাই পইণ্ট এই এনেকুৱা হ'ব লাগিব তৰ্ক প্ৰতিযোগিতাৰ ছাবজেক্টবোৰ এয়া উদাহৰণহে আচ্ছা কি হ'ব ছাবজেক্টটো ছাবজেক্ট কলমতকৈ মলম শ্ৰেষ্ঠ নহয় নহয় কলমতকৈ তৰোৱাল শ্ৰেষ্ঠ নহয় পইণ্ট ছাৰ ছাবজেক্টটো ঠিক কৰিলোঁ কলমতকৈ তৰোৱাল শ্ৰেষ্ঠ নতুন ভাওনা এখন আৰম্ভ হ'ল আৰু নাই কৰাটো ক'ত ভাওনা কৰিলোঁ তৰ্ক প্ৰতিযোগিতাটো বেয়া নহয় সেইবুলি আপুনি থানাত তৰ্ক প্ৰতিযোগিতা পাতিব এনেই অ'ত বহি মোবাইল চাই থকা ত'ত বহি শিপা গজাই থকাতকৈ ব্যস্ত থাকোঁ কেছ আহিলে পূৰা উদ্যমে লাগি যাম আহক কলৈ আপুনি অধ্যক্ষ হ'ব একলব্যই কৰাটোকে কৰিম দ্ৰোণাচাৰ্যৰ যে মূৰ্তি স্থাপন কৰি লৈছিল হে ভগৱান সোনকালে কেছ এটা আহিলেই হয় আৰু তই তৰ্ক প্ৰতিযোগিতাখনৰ অধ্যক্ষ হ'ব লাগিব মই হোমগা দে মই কেনেকৈ অধ্যক্ষ হ'ম তই মেইন অধ্যক্ষজন নহয় মেইন অধ্যক্ষ ছাৰ যিহেতু তেওঁ নেথাকে তই তেওঁৰ প্ৰতিমূৰ্তি অ' মই তাৰমানে এতিয়া মূৰ্তি হৈ থাকিব লাগিব অঁ লৰচৰ নকৰিবি বহ তেতিয়াহ'লে আমি সাজু হ'ব পাৰোঁ আমি সাজু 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 কৃষ্ণ কৃষ্ণ এতিয়া কথা হ'ল কোনে সপক্ষে কবি কোনে বিপক্ষে কবি ঠিক কৰি লহন তই মই থিয়হিয়ে কম চা ধুনীয়া বুজিছ আমি ৰেডি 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 আহ তৰা তাৰ্কিকা বেষ্ট অফ লাক অঁ থেংক ইউ নমস্কাৰ মাননীয় আজিৰ সদনৰ অধ্যক্ষ মহোদয় আৰু সদন আজিৰ তৰ্ক প্ৰতিযোগিতাৰ বিষয়টো হৈছে কলমতকৈ তৰোৱাল শ্ৰেষ্ঠ মই বিষয়টোৰ সপক্ষে যুক্তি দি কওঁ যে হয় তৰোৱাল শ্ৰেষ্ঠ ৰজা মহাৰজাৰ দিনৰ পৰাই তৰোৱাল চলি আহিছে শত্ৰুৰ লগত যুঁজিবলৈ হ'লে তৰোৱালহে লাগিব কলম নহয় তাহানিৰ দিনলৈ যদি আমি উলটি যাওঁ তেন্তে দেখিম তৰোৱালৰ শক্তি কিমান চিন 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 চিন
নহয় মানে তৰোৱাল ৰজাৰ প্ৰৱেশটো দেখুৱাইছো। ভাওনা পাতিছে আপুনি, যাওক যাওক আপুনি যাওক। এই অধ্যক্ষ মহোদয় ধৈৰ্য। নেক্সট ৰবাহা এফালে বহিবাহা। কৃষ্ণ দেই ভাল হৈছে দেই তোমাৰ। নমস্কাৰ, আজি উপস্থিত সদন আৰু অধ্যক্ষ মহোদয়, মোৰ আজি বিষয়টো হ'ল কলমতকে তৰোৱাল শ্ৰেষ্ঠ। এই বিষয়টো মই বিপক্ষেহে মাত মাতিম, কিয়নো আমি যেতিয়া কাৰোবাক কিবা ক'ব লগা হয় বা মনৰ ভাৱ প্ৰকাশ কৰিব লগা হয় তেতিয়াহ'লে আমি কলমেৰে প্ৰকাশ কৰোঁ। ফৰ এন এক্সাম্পল দেই, এতিয়া যদি আমি ছোৱালী এজনীক ধৰি ল'লোঁ নেহা, নেহাক যদি মই প্ৰেম নিবেদন কৰিব লগা হয় তেনেহ'লে মই কেনেকে নিবেদন কৰিম, তৰোৱালে নে কলমে? কলমেইটো লিখিম যে আই লাভ ইউ। নেহাই কি কয় এইটো পিছৰ কথা। নেহাক যেতিয়া মই প্ৰেম নিবেদন কৰোঁতে, মই মনৰ ভাৱ প্ৰকাশ কৰোঁতে লিখিম আই লাভ ইউ নেহা। আজি মই বহু কেইটা বসন্ত পাৰ কৰিলোঁ নেহা। এই বগেজা, বগেজা মোৰ ডিবেটটো শেষ কৰিব দিয়া। এই বগেজা, এই এনেকে কম্পিটিশন কৰিব মই এক্সাম্পল দিবলৈ মোৰ ভনীজনীহে পালেহি। ঠিক ঠিক তৰ্ক প্ৰতিযোগিতা চলিছে। শ্ৰদ্ধাভাজন আমাৰ অধ্যক্ষ মহোদয়, মই বিষয়টোৰ সপক্ষে যুক্তি দিব বিচাৰোঁ। প্ৰথমতেই মই ক'ব বিচাৰোঁ যে কলমতকৈ তৰোৱাল সদায় শ্ৰেষ্ঠ। উদাহৰণস্বৰূপে ধৰি লওক আমি এখন জংঘলৰ মাজেদি গৈ আছোঁ আৰু হাতত এখন তৰোৱাল আছে আৰু এটা কলম আছে, তেতিয়া তাত যদি ঘপককে এটা বাঘ ওলাই যায় তেতিয়া বাঘৰ ডিঙি তৰোৱালেৰে কাটিব নে কলমেৰে কাটিব? এতিয়া চাওক, আমাৰ ঘৰত যদি জংঘল চাফা কৰিবলগীয়া হয় কলমেৰে জংঘল চাফা কৰিব নে তৰোৱালেৰে জংঘল চাফা কৰিব? 100% তৰোৱালেৰে কৰিব লাগিব। আকৌ মই আপোনালোকক ক'ব বিচাৰোঁ যে যদি মই এডাল জংঘলী লতা এডালকে কাটিব বিচাৰোঁ বা কাটিবলগীয়া যদি হয় তেতিয়া আপুনি কি? আপুনি একে হাজিৰা কাম পালেগে, আহক জংঘল মই চাফা কৰিম। আহক দে, যা যা বাইলুং, তই আছ যা যা। মাননীয় কমল মহোদয়, অধ্যক্ষ মহোদয় আৰু সদন, মই যুক্তি সহকাৰে কওঁ যে তৰোৱালতকৈ কলম শ্ৰেষ্ঠ। কলমত কেতিয়াও মামৰ নালাগে, কিন্তু বাকলি তৰোৱালত আকৌ মামৰ লাগে। মই মানিছোঁ মোৰ উপৰোক্ত বক্তাজনে কোৱা মতে তৰোৱালে জংঘল কাটিব পাৰে, হয় কিন্তু সেয়া হৈছে ধ্বংস। কিন্তু কলমে এখন জংঘল সৃষ্টি কৰিব পাৰে, ছবি আঁকিব পাৰে, সেইটো হ'ল সৃষ্টি। গতিকে মোৰ মতে কলমেই শ্ৰেষ্ঠ। আৰু একেবাৰে গুৰুত্বপূৰ্ণ কথাটো হৈছে তৰোৱাল থবলৈ এই মস্ত এটা কভাৰ লাগে, কিন্তু কলম পকেটতে থৈ দিব পাৰি। আৰু বা মোৰ ইণ্টেলিজেণ্ট ষ্টাফ, যুক্তি শুনা, প্ৰণাম জনাইছোঁ দেই। নামনীয় চাহ বাইদেউসকল, নামনীয় সদন, মাননীয় চাহ বাইদেউসকলে যিটো কথা কৈছে মই সপয়েও নাযাম, মই বিপয়েও নাযাম। আচলতে মোৰ মতে তৰোৱালে জ্যেষ্ঠ শ্ৰেষ্ঠ শ্ৰেষ্ঠ, কাৰণ মণিবৰ ঘৰত যদি আজি মাছ এটা আনিছে, মাছটো কাটিব লাগিছে, তেতিয়া মণিবক মই কেতিয়াও নিচি হৈছো। অ মণিব, অ কলমটো লৈ আহকচোন মাছটো কাটো, তেনেকে মই কেতিয়াও ক'ব নোৱাৰিছো। আকৌ যদি সেই মাছটো বজাৰৰ পৰা আনিবলৈ মোক দিছে, তাৰ লগতে বহুত বস্তু হিচাপ মোক দি দিছে, তেতিয়াতো মোৰ হিচাপটো খেলিমেলি হৈছে। তেতিয়া মই বস্তুবিলাক লিখি ল'ব লাগিছে, আকৌ লিখিবৰ কাৰণে মণিবক মই আকৌ চিঞৰিব নোৱাৰিছো। অ মণিব, তৰোৱালখন লৈ আহিবচোন মই বজাৰটো লিখো। সেইকাৰণে আমি ইটোৱে ইটো কেতিয়াও হাঁহিব নালাগিছে। নালাগে হ'ব, বহি দিয়া, যোৱা। কেইকেইটা আপুনি আছেগে, যাওক যাওক ইয়াতে বহি দিয়া। ৰজা মহাৰজা দিনৰ পৰা তৰোৱাল আছিল, অ আছিল, তেওঁলোকে যুদ্ধ কৰিছিল, ঘণ্টা তেজেৰে ৰাঙলী কৰি পেলাইছিল, কিন্তু সেই যুদ্ধবোৰ জানো আমি এতিয়া দেখিছো, কিন্তু পঢ়িছো।
বাকলি কিনো ভাজ দি আছে যুক্তি দিয়ক কলম শ্রেষ্ঠ নে তরোয়াল শ্রেষ্ঠ আজি এই সদনের উপস্থিত মোর তার্কিক সকল আর অসুবিধা তো পোৱা নাই একো ওকে উপরুক্ত তার্কিকে যুক্তি দিছে যে কলমতকৈ তরোয়াল শ্রেষ্ঠ কিন্তু মোৰ বোধেৰে কলম হে শ্রেষ্ঠ এই কারণে শ্রেষ্ঠ কলমে সৃষ্টি করে ভাল পোৱা বিলাই প্রেম বিলাই মৰম বিলাই কিন্তু তরোয়ালে সৃষ্টি করিব নোৱাৰে তরোয়ালে ধ্বংস করে তরোয়ালে মানুহক আতর করে কলমে কিন্তু মানুহক ওচৰহে চপায় হ্যাঁ অধ্যক্ষ মহোদয় কলমে ওচৰ চপায় নে কলম হাতত তুলি ললে মানুহ হৈ পৰে শান্ত ভাবুক কিন্তু তরোয়াল হাতত তুলি ললে মানুহ হৈ পৰে হিংস বাঘতকেও হিংস আজি উপরুক্ত কার্তিকে কইছে তার্কিকে কইছে এ রজা মহারজা দিনৰ পৰা তরোয়াল আছিল অ আছিল তেওঁলোকে যুদ্ধ কৰিছিল ঘণ্টা তেজেৰে ৰাঙলি কৰি পেলাইছিল কিন্তু সেই যুদ্ধবোৰ জানো আমি এতিয়া দেখিছো কিন্তু পঢ়িছো সেই কলমেৰে লিখি গল কাৰণেই ইতিহাস আমি পঢ়িছো কিতাপ পত্ৰই পঢ়িছো আমি পুথি বাজিও পাইছো তরোয়ালে কথা কব নোৱাৰে কমলে কথা কয় কলমে মই কৈছো কমল তরোয়ালত কি মইনা পাৰিজাততে কৈছিলো আজি কৈছো পানী পানী ৰব মূৰ অকণমান লগাই দিওঁ এই মূৰত খানাতকৈ খাবলৈ দিলচোন অকণ হ'ব খাব ৰব কলম শ্রেষ্ঠ হব গম পাইছো কলম শ্রেষ্ঠ মানিছো মানিছো কলম শ্রেষ্ঠ মানি লৈছো মানি লৈছো দোকান খুলি ভাড়ালে দিছে তাৰে দোকানী এটা কেতিয়া ওলাই যাবলৈ দিছে দোকানটো নাযায় ভাড়া দিয়া নাই চাগে নাই এই কৰোণাৰ সময়ত বহুত মানুহৰ এনেকুৱা দুৰ্গতি হৈছে এতিয়া সেই মোৰ ঘৰত আহি লাগিছে কেছ এটা দিব হেনো তাকে মই উকিল মেডামৰ লগত কথাটো পাতি আহো থকা কিমান বছৰ হল হল 18 বছৰ মান হল ফোন আহিল বা আকৌ অ আজি মোৰ কপালে ভাল দেখোন হয় 18 বছৰ 18,000 বছৰ নহয় অনলি 18 বছৰ 18,000 টকাটো আপোনাক দিব লগা আছে মই দিবিতো মৰা আগত হলেও আপোনাক দি যাম তাত মৰাৰ কথাটো অহা নাই আপোনাৰ ধাৰ খাই মই নমৰো ইয়াত ধাৰৰ কথাও অহা নাই পইচাকেইটা মই চিতাত উঠাৰ আগত দিলেও হ'বতো উঠি দিলেও হ'ব হ'ব শেষ উশাহটো লোৱাৰ আগে আগে হ'লেও ধাৰটো মৰাই দিম বাই বাই
পেলাওক। অ, ইমান কষ্ট কৰিছো পেলাওক। ইমান আশাত আনিছিলো বোলো আজিও পেলাব। আরে আপেল খিনি কোনে খালে? থানালে তো কোনো অহা নাই। বিউটি, ও ইয়াতে আপেল কেইডোখৰমান আছিলে, এতিয়া নাই। মই খালো। এহ, সেইটো কোৱা নাই। ওকে, মানে আপেল কিডোখৰ থৈ ফোন এটা অহাত ছাৰৰ মোলে গলো, ঘূৰি আহি দেখো আপেল কিডোখৰ নাই। মই খালো। দেৰি, সেইটো কোৱা নাই। ইয়ালৈতো কোনো অহা নাই, কোনে খালে বাৰু? মই মানে ভিতৰত আপেল কাটি পেলাই খাই আছিলোঁ। অঁ, ভাল ভাল ভাল, আপেল খোৱাটো ভাল, বিশেষকৈ ব্লাডৰ কাৰণে। আপেল ব্লাডৰ কাৰণে ভাল? অঁ, ব্লাডটো ডাঠ কৰে ন। কোনে ক'লে হে আপেলে ব্লাড ডাঠ কৰে বুলি? নহয় দেই, আজিকালি নহয় চাগে, কিন্তু আমাৰ দিনত হৈছিলে আকৌ। মইতো কেতিয়াও শুনা নাই আপেলে ব্লাড ডাঠ কৰে বুলি। এই গাখীৰ আনিছিলো, তাকে বোলো মা দেখা দি যাওঁ। আচ্ছা, ওই চা কেতে চা এখা মাতিবচোন। খাটনি আহি পোৱা নাই নেকি? নাই ছাৰ, মোক কিবা এটা চাই দিব লাগিছিলে। ৱেইট ছাৰ, আজি মোৰ টেবুলৰ পৰা আপেল কেইডোখৰমান নাইকিয়া হ'ল জানেনে? মই খালো। নাই। হা, আপোনাৰ আপেল মই খালো? নাই খোৱা। তেনেহলে মোক শুনাই আছে কিয় বাৰে বাৰে? এ ৰবা অ। নহয় ছাৰ, মোক যেতিয়াই দেখে মানুহডালে মোক আপেলৰ কথা শুনাই, কি এনেকুৱা মোলত ফটমি কৰিবলৈ আহিছে, জেং হৈ যাব কিন্তু পাগলি, কৈ দিলো হলে। দিয়া, মই চাই দিওঁ দিয়া। নালাগে, ডবল ডালৰ ওচৰতে কোনে দেখুৱাম মই আপোনাক। ব্যৱহাৰটো ভাল। দিয়ক দিয়ক, কাগজ দিয়ক। ইমান কষ্টকৈ আনিছো পেলাওক, ইমান আশাত আনিছিলো বোলো আজিও পেলাব। মাৰ নামত তোমাৰ যিটো পইচা ডিপজিট আছে সেইটো মোৰ নামত ডিপজিট কৰি দিলা, এইটোৰ দ্বাৰা এটা এক্সট্ৰা ইনকাম হ'ব। বিয়াত ডাঙৰ সন্দেহা সন্দেহী কাৰোবাৰ এটা হৈছে। ক'ত, কেনেকে সন্দেহা সন্দেহী? কি মানে কচোন? নহয় বোলো আপেল খালে এনেকুৱা জোৰ হয়। তাৰমানে আপোনাৰ আপেল মই খালো? হা, পাকলি আপেল চুবাৰি গুৰি তাত পেলাই চুবা পেলাম আকৌ। বেহাৰবাৰী আউটপোষ্ট সহযোগ কৰিলে আমুল, দ্য টেষ্ট অফ ইণ্ডিয়া, য়ামাহা, ৰাইড ফ্ৰী ইউ উইথ দ্য অল নিউ FZX আৰু টু য়াম পটেটো চিপ্ছ, হাৰ মাঞ্চ মে পাঞ্চ।